সমাজৰ দিব্যাংসকলৰ লগতে বৃদ্ধ বৃদ্ধা বিধৱা নিবনুৱা যুৱক যুৱতী খেতিয়ক ৰাইজ চাহ শ্ৰমিক ৰাইজ পাহাৰ ভৈয়াম বৰাক ব্ৰহ্মপুত্ৰ সকলোকে সমমৰ্যাদা দি সকলোৰে সমন্বয়ৰ বাবে উল্লেখযোগ্যভাৱে এই বাজেট প্ৰস্তুত কৰা হৈছে। এইখন বাজেট সকলো শ্ৰেণীৰ ৰাইজৰ বাজেট, ইট ইজ এ পিপুলছ বাজেট, আৰু ইয়াত সকলোৰে বাবে সুন্দৰ ব্যৱস্থা প্ৰৱৰ্তন কৰা হৈছে।